পৰা একচন আৰম্ভ। আনন্দ মিশ্ৰই পাৰে, বাকীসকলে নোৱাৰে কিয়? এতিয়া এটা ডাঙৰ প্ৰশ্ন। লখিমপুৰত ভৰি থৈয়েই আনন্দ মিশ্ৰই ইটোৰ পাছত সিটো অপৰাধীক কৰায়ত্ব কৰিবলৈ সক্ষম হ'ল। ইটোৰ পাছত সিটো অপৰাধীয়ে আত্মসমৰ্পণ কৰিবলৈ বাধ্য হ'ল। আনন্দ মিশ্ৰই যি কাম তিনিদিনত কৰি দেখুৱালে, সেই কাম কিয় কৰিব পৰা নাছিলে লখিমপুৰৰ পূৰ্বৰ আৰক্ষী অধীক্ষক বেদান্ত ৰাজখোৱাই? ডাঙৰ প্ৰশ্ন, কিয় বিফল হ'ল বেদান্ত ৰাজখোৱা? আনন্দ মিশ্ৰই তিনিদিনত 10ৰো অধিক অপৰাধীক, নকল সোণ ব্যৱসায়ী তথা নকল টকাৰ সৈতে জড়িত ব্যক্তিক আত্মসমৰ্পণ কৰোৱাবলৈ বা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল। কিয় সেই কাম কৰিব পৰা নাছিল বেদান্ত ৰাজখোৱাই? পূৰ্বৰ এছ পিজনে কিয় সেই কাম কৰিব পৰা নাছিল? আজিৰ তাৰিখৰ এটা ডাঙৰ প্ৰশ্ন, যি কাম আনন্দ মিশ্ৰই পাৰে, বাকীসকল এছ পিয়ে নোৱাৰে কিয়? আজিৰ তাৰিখত যদি আমি চাবলৈ যাওঁ, আনন্দ মিশ্ৰ যেতিয়া লখিমপুৰলৈ আহিছিল, ৰাইজে যি মৰম দিছিল, ৰাইজে যি আস্থা দেখুৱাইছিল, সেই আস্থা কিয় নাছিল পূৰ্বৰ এছ পিজনৰ ওপৰত? ডাঙৰ প্ৰশ্ন। এয়া কিন্তু আনন্দ মিশ্ৰৰ বাবে সফলতা যেনেকৈ, তেনেকৈ কিন্তু গৃহ বিভাগৰ বাবে কিন্তু বিফলতা বা ব্যৰ্থতা। উন্মোচিত হৈ পৰিল গৃহ বিভাগৰ এখন ফোপোলা ছবি। ৰাইজে কাক আস্থাত ল'ব লাগে জানে, কাক আস্থা, কাৰ ওপৰত আস্থা ৰাখি লাভ নাই সেয়াও ৰাইজে জানে। বেদান্ত ৰাজখোৱাৰ ওপৰত সেই আস্থা ৰাইজে ৰখা নাছিল কিয়? ইমান অপৰাধী আছে লখিমপুৰত, দীৰ্ঘদিনৰ পৰা নকল সোণ আৰু নকল টকাৰ কাৰবাৰ চলি আছে, ইটোৰ পাছত সিটো অপৰাধীৰ নাম উচ্চাৰিত হৈ আছে, এটাও অপৰাধীক কিয় কৰায়ত্ব কৰিব নোৱাৰিলে বেদান্ত ৰাজখোৱাই? পূৰ্বৰ এছ পিসকল এই ক্ষেত্ৰত কিয় ব্যৰ্থ হ'ল, এটা ডাঙৰ প্ৰশ্ন। আমি পুনৰ কৈছোঁ, এতিয়া যদি চাবলৈ যাওঁ, কেওফালে লখিমপুৰৰ কেওফালে আনন্দ মিশ্ৰ জিন্দাবাদ ধ্বনি, কেওফালে চেলফি, তেওঁ য'তেই গৈছে ত'তেই ৰাইজে চেলফি ল'বলৈ হেতাও পৰা কৰিছে, কিন্তু সেই পৰিৱেশ কিয় পূৰ্বতে সৃষ্টি হোৱা নাছিল? আনন্দ মিশ্ৰ নগাঁৱলৈ গ'ল, নগাঁৱত ড্ৰাগছৰ ঘাটি উৎখাত কৰিলে। আনন্দ মিশ্ৰ ধুবুৰীলৈ গ'ল, ধুবুৰীৰ গৰুৰ চিণ্ডিকেট উৎখাত কৰিলে, কিন্তু বাকীসকল এছ পিয়ে সেই কাম কিয় কৰিব পৰা নাছিল? ডাঙৰ প্ৰশ্ন। আজিৰ তাৰিখত যদি আমি সামাজিক মাধ্যম যদি চাওঁ, আমি ফেচবুকত যদি আমি চাওঁ, বিভিন্নজনে কিন্তু লিখিছে, কি লিখিছে, যে আনন্দ মিশ্ৰক আমাৰ জিলাত দিয়ক, আনন্দ মিশ্ৰক কোনোবাই লিখিছে শিৱসাগৰত দিয়ক, কোনোবাই লিখিছে আনন্দ মিশ্ৰক তেজপুৰত দিয়ক, কোনোবাই লিখিছে কৰিমগঞ্জত দিয়ক, কোনোবাই লিখিছে বৰপেটাত দিয়ক। অৰ্থাৎ বিভিন্ন জিলাৰ পৰা দাবী আহিছে যে আনন্দ মিশ্ৰক আমাৰ এছ পি হিচাপে লাগে। যিসকল সেইসমূহ জিলাৰ বৰ্তমানৰ এছ পি, তেওঁলোকৰ ওপৰত কিয় ৰাইজৰ আস্থা নাই? ডাঙৰ প্ৰশ্ন আজিৰ তাৰিখত। আনন্দ মিশ্ৰই যি কাম পাৰে, সেই কাম সমানেই প্ৰশিক্ষণপ্ৰাপ্ত বাকীসকল আৰক্ষী অধীক্ষকে কিয় নোৱাৰে? কিয় বাকীসকল ব্যৰ্থতা, বাকীসকলৰ হাত ভৰি কিয় বন্ধা? সমানেই পাৰদৰ্শিতা, সমানেই তেওঁলোক পৰীক্ষাত উত্তীৰ্ণ হৈ আহিছে, সমানেই পাৰদৰ্শিতা দেখুৱাই আহিছে, সমানেই তেওঁলোকে পাৰফৰ্মেঞ্চ, সমানেই তেওঁলোকৰ ভাল পৰীক্ষাৰ যি পাৰফৰ্মেঞ্চ ভাল, প্ৰশিক্ষণৰ প্ৰশিক্ষণ সমানেই লাভ কৰিছে, বাকীসকল এছ পিয়ে কিয় নোৱাৰে? আনন্দ মিশ্ৰই যে পাৰে, আনন্দ মিশ্ৰই এটা মাত্ৰ মন্তব্য কৰিছিল যে অপৰাধী আমাৰ সন্মুখলৈ নিজেই আহক, যদি আমি অপৰাধীক বিচাৰি যাব লাগে তেনেহ'লে, সেই এটা মন্তব্য। আৰু তাৰ পাছতে ধৰি সেই গেংটোৰ 10টাতকৈও অধিক অপৰাধীয়ে এতিয়া বঙালমৰা আৰক্ষী চকীয়ে হওক বা বিভিন্ন আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছে। সেই কাম কিয় বেদান্ত ৰাজখোৱাই কৰিব পৰা নাছিল? তেওঁ বহু সময় তাত আছিল, বেদান্ত ৰাজখোৱা নামৰ এছ পিজন বহু সময় তাত আছিল, তেওঁ কিয় সেয়া কৰিব পৰা নাছিল? তেওঁৰ কিয় হাত ভৰি বন্ধা আছিল? আমি যদি চাওঁ লীনা দলে, তেওঁ এগৰাকী এছ পি, আনন্দ মিশ্ৰ জিন্দাবাদ যেতিয়া ধ্বনি উত্থাপন হৈছে, চাৰিওফালে কেৱলমাত্ৰ আনন্দ মিশ্ৰ, আনন্দ মিশ্ৰ, আনন্দ মিশ্ৰ হৈছে, বিভিন্নজনে আনন্দ মিশ্ৰ জিন্দাবাদ বুলি ধ্বনি দিছে, কিন্তু সেই একেই সময়তেই কিন্তু লীনা দলেক তদন্তৰ আওতালৈ আহিব লাগে বুলি কিন্তু ৰাইজে উত্থাপন কৰিছে গোটেই বিষয়টো। এজন এছ পিক জিন্দাবাদ ধ্বনি আৰু আনজন এছ পিক গালি, গৃহ বিভাগ এতিয়া এনেকেই চলিছে। এতিয়া আৰক্ষী বুলি ক'লে, এতিয়া পুলিচ শব্দটো যেতিয়া ব্যৱহাৰ কৰা হয়, তাৰ আগত এটা শব্দ লাগি যায়, সেয়া হৈছে স্মাৰ্ট, স্মাৰ্ট পুলিচ। প্ৰকৃতাৰ্থত পুলিচ স্মাৰ্ট হৈছেনে? কিমান সফল হৈছে ৰাজ্যৰ গৃহ বিভাগ? গৃহ বিভাগে সফলতাৰ জয়ঢোল যিমানেই নবজাওক লাগিলে, এই গোটেই বিষয়সমূহ, গোটেই দৃশ্যপটটো যদি আমি লক্ষ্য কৰোঁ, তেনে দেখিম গৃহ বিভাগৰ এখন ফোপোলা নগ্ন ছবি। এছ পিৰ ওপৰত ৰাইজৰ ভৰসা নাই, কেৱলমাত্ৰ আনন্দ মিশ্ৰৰ ওপৰত ভৰসা আছে। আনন্দ মিশ্ৰৰ ওপৰত ভৰসা কৰিছে, সেই ভৰসা কিয়ৰ? একেই ৰাইজ, একেখিনি মানুহেই, একেই সামাজিক মাধ্যমেই, সেই ভৰসা কিয় বেদান্ত ৰাজখোৱাৰ ওপৰত কৰা নাছিল? সেই ৰাজখোৱা কিয় লীনা দলেৰ ওপৰত কৰিব নোৱাৰে? সেই আস্থাটো কিয় লীনা দলেৰ ওপৰত কৰিব নোৱাৰে? কিয়
পূৰ্বৰ এছপিজনৰ ওপৰত বেদান্ত ৰাজ খৰপট কৰা নাছিল বা আন জিলাৰ যিসকল এছপি সন্মানীয় এছপি তেওঁলোকৰ ওপৰত সেই আস্থা কিয় ৰাইজৰ নাই ডাঙৰ প্ৰশ্ন কিন্তু আজি তাৰিখত আৰক্ষীৰ যে ব্যৰ্থ হৈছে কৰবাত নহয় কৰবাত আৰক্ষী যে জনসাধাৰণৰ পৰা দূৰত আছে যিমানে মুখ্যমন্ত্ৰীয়ে কৈছে যে আৰক্ষীটা জনসাধাৰণৰ কাষ চাপিব জনসাধাৰণৰ দৰকাৰ হ'লে ঘৰলৈ গৈ এফ আই আৰ লিখিব তেনেধৰণৰ কথা বতৰা উত্থাপন হৈছে কিন্তু তেওঁ যিমানেই নকওক লাগিলে আৰক্ষী ক্ৰমান্বয়ে যেন জনতাৰ পৰা দূৰলৈহে গৈ আছে এটা বিশেষ প্ৰসংগ আমি পুনৰ কৈছোঁ যি কাম আনন্দ মিশ্ৰই পাৰে সেই কাম কিয় আন এছ পিয়ে নোৱাৰে আমাৰ বিষয়বস্তুটো হৈছে সেইটো ৰাইজে প্ৰশ্ন সেয়া উত্থাপন কৰিছে সমানেই পাৰদৰ্শিতা আছে সমানেই তেওঁলোক প্ৰশিক্ষণপ্ৰাপ্ত যি কাম এজনে পাৰে বাকী কেইজনে কিয় নোৱাৰে আজি দহজনতকৈও অধিক অপৰাধীয়ে আত্মসমৰ্পণ কৰিলে তাৰে যদি এজনকো বেদান্ত ৰাজখোৱাই গ্ৰেপ্তাৰ কৰিলেহেঁতেন তেতিয়াহ'লে কথা ঠিকেই আছিল কিন্তু নোৱাৰিলে ডাঙৰ প্ৰশ্ন কিয় কিয় ব্যৰ্থ হ'ল নগাঁৱলৈ গ'ল আনন্দ মিশ্ৰ ড্ৰাগছৰ ঘাটি উৎখাত কৰিলে আনন্দ মিশ্ৰ নগাঁৱলৈ যোৱাৰ আগত যিজন এছ পি আছিলে তেওঁ কিয় ড্ৰাগছৰ ঘাটি উৎখাত কৰিব পৰা নাছিল ধুবুৰীলৈ গ'ল আনন্দ মিশ্ৰ তেওঁ তাত গৰুৰ চিণ্ডিকেট বন্ধ কৰিলে ধুবুৰীৰ পূৰ্বৰ তেওঁ যোৱাৰ পূৰ্বৰ যিজন এছ পি আছিল তেওঁ কিয় নোৱাৰিলে এজনৰ ওপৰতেই ভৰসা বাকীসকল এছ পিৰ ওপৰত কি ভৰসা নাই নেকি বাকীসকল আৰক্ষীৰ ওপৰত কিয় ৰাইজে আস্থাত ল'ব নোৱাৰে সেই ব্যৰ্থতাটো ক'ত সেয়া বিশ্লেষণ কৰিছেনে কেতিয়াবা সেই বিশ্লেষণ কোনে কৰাব সেই বিশ্লেষণ কৰিছেনে বৰ্তমানৰ বাকী সন্মানীয় এছ পিসকলে বিশ্লেষণ কৰক সময় সমাগত আমি পুনৰ কৈছোঁ আনন্দ মিশ্ৰই যি কাম কৰি দেখুৱালে সেই কাম কিন্তু পূৰ্বৰ এছ পিয়ে কৰি দেখুৱাব নোৱাৰিলে এফালে কি চলিছে এফালে সামাজিক মাধ্যমত আনন্দ মিশ্ৰ জিন্দাবাদ সিংঘাম ইজ বেক টাইগাৰ ইজ বেক আনফালে একেই ফেচবুকত লিখিছে ৰাইজে লীনা দোলে গ্ৰেপ্তাৰ কৰক লীনা দোলে তদন্তৰ আওতালৈ আহক তফাতটো চাওক পাৰ্থক্যটো লক্ষ্য কৰক একেই এছ পি সন্মানীয় এছ পি সন্মানীয় আৰক্ষী অধীক্ষক এজনক গ্ৰেপ্তাৰৰ দাবী উত্থাপন হৈছে এজনক জিন্দাবাদ দাবী উত্থাপন হৈ নিজৰ নিজৰ জিলালৈ ৰাইজে মাতিছে কিয় গোটেই বিষয়টোৰ কেৰুণটো ক'ত আছে পুনৰ কৈছোঁ প্ৰথমতে আবু শ্বহীদে আত্মসমৰ্পণ কৰিলে তাৰপিছত আৰু চাৰিটা অপৰাধীয়ে আত্মসমৰ্পণ কৰিলে আৰু নিশাটোৰ ভিতৰতে দহটাতকৈও অধিক অপৰাধীয়ে আত্মসমৰ্পণ কৰিলে কিন্তু সেই কাম কিয় কৰাব পৰা নালে নোৱাৰিছিলে বেদান্ত ৰাজখোৱাই আমি পুনৰ কৈছোঁ জোনমনি ৰাভাৰ ঘটনা সংঘটিত হ'ল জোনমনি ৰাভাৰ ঘটনাৰ পাছত আৰক্ষীৰ কেতবোৰ ফুপুলা ছবি উন্মোচিত হ'ল লখিমপুৰত চলি থকা নকল সোণ আৰু নকল টকাৰ গোটেই বিষয়টো পোহৰলৈ আহিল তাৰ পাছত একশ্যন আৰম্ভ হ'ল কিয় পূৰ্বতে সেইসমূহ তথ্য লাভ কৰিবলৈ চেষ্টা কৰা নাছিল বা লাভ কৰিও কিয় হাত সাৱটি বহি আছিল আগৰ এছ পিজন ডাঙৰ প্ৰশ্ন জোনমনি ৰাভাৰ যি ঘটনা সেই ঘটনাটো পোহৰলৈ অহাৰ পিছত সকলোৱে কৈছিল সেয়া দুৰ্ঘটনা দুজনকৈ ব্যক্তিয়ে গোটেই ঘটনাটো সলাই পেলালে ইউটাৰ্ণ ল'লে দুজনকৈ ব্যক্তিৰ মন্তব্যৰ পাছতে সেই ঘটনাটোৱে ইউটাৰ্ণ ল'লে ব্যক্তি দুজন হ'ল প্ৰণৱ দাস আৰু হাছিনা বেগম হাছিনা বেগমে বিস্ফোৰণ ঘটালে এখন তালিকা দিলে টাইম এইটৰ ষ্টুডিঅ'তে এখন তালিকা দিলে তালিকাখনত কেইবাটাও অপৰাধীৰ নাম তাত আছিল সেই তালিকাখন হাছিনা বেগমে পূৰ্বৰ এছ পিজনকো দিছিল পূৰ্বৰ এ এছ পিজনকো দিছিল কিয় সেই তালিকাখনলৈ এবাৰো গুৰুত্ব দিয়া নাছিল সেই নকল সোণ ব্যৱসায়ীকেইটাক কিয় পূৰ্বতে গ্ৰেপ্তাৰ কৰিব পৰা নগ'ল ডাঙৰ প্ৰশ্ন আজিৰ তাৰিখৰ ৰাইজে প্ৰশ্ন কৰিছে ৰাইজে জানিব বিচাৰিছে আমি আনন্দ মিশ্ৰৰ কেতবোৰ দৃশ্যাংশ আছে আমি সেই দৃশ্যাংশ দেখুৱাম বিভিন্ন স্থানত আনন্দ মিশ্ৰ জিন্দাবাদ ধ্বনি লখিমপুৰৰ বিভিন্ন প্ৰান্তত এতিয়া আনন্দ মিশ্ৰ জিন্দাবাদ ধ্বনি উত্থাপন হৈছে ইয়াত দেখিবলৈ পাইছে চেলফি ৰাইজে চেলফি লৈছে এয়া কোনো ষ্টাৰ নহয় বলিউডৰ হিৰো নহয় এওঁ কোনো চিনেমাৰ নায়ক নহয় আজিৰ তাৰিখৰ ৰিয়েল হিৰো বুলি ক'ব লাগিব আনন্দ মিশ্ৰ আনন্দ মিশ্ৰক চাবলৈ আনন্দ মিশ্ৰৰ লগত একপি চেলফি উঠিবলৈ ৰাইজৰ এয়া ভিৰ বাকীসকল এছ পিয়ে এই দৃশ্যতে এবাৰ চাওক আপোনালোকেও পাৰিব সমানেই পাৰদৰ্শিতা আছে আপোনালোকৰো সমানেই প্ৰশিক্ষণ আছে কিয় এজনে পাৰে আপোনালোকে নোৱাৰিব পাৰিব চাওক এই দৃশ্যাংশ আমি দেখুৱাইছোঁ ৰাইজৰ জ্ঞাতাৰ্থে আনন্দ মিশ্ৰৰ লগত এখন চেলফি ল'বলৈ আনন্দ মিশ্ৰক ফটোত কেমেৰাত বন্দী কৰিবলৈ ৰাইজৰ এয়া ভিৰ সঁচাকৈ যেন সিংঘাম ইজ বেক টাইগাৰ ইজ বেক আমি দেখুৱাইছোঁ দৃশ্যাংশ
Tiger is back, Jen Singham is back. Purbar SP Nwarile, Anand Mishra Parile. Etia social media ki hoise. Ajon SP bikoye Zindabad, anajon SP ki koise? Graptar koribo lage. Editor in chief Anupam Chakraborty dagori amar khote khongjukto hoise. Apuna gute bikoyto janibo bisarisu. Anand Mishra ji kam koribo parile, Bedantor askoy kintu sei kam koribo nwarile. Eta bibhinno jilar pora eta dabi utthapon hoise je amar jila loi anok Anand Mishra. Kekhomo jilar SP proti kiyo raijor bhoroka astha nai. কি জনাব এই সন্দৰ্ভত দীপাঙ্কৰ আনন্দ মিশ্ৰৰ যে বৃহত সফলতা এই বৃহত সফলতাক আমি বৃহতভাৱে জুকিয়াই চাব লাগিব আনন্দ মিশ্ৰৰ এই বৃহত সফলতাই অসম আৰক্ষীৰ কেইবাটাও দুৰ্বলতা ইতিমধ্যে প্ৰকট কৰিছে মই ফুল স্ক্ৰীনত পোনপ্ৰথমে কেটামান প্ৰশ্ন উত্থাপন কৰিছো আমি টাইমেটৰ মজিয়াৰ পৰা সেই প্ৰশ্নসমূহ আপোনালোকক পোনপ্ৰথমে মই দেখুৱাই লব বিচাৰিছো আমি কি কব হৈছো Time meter Mojiat, Potome full petrol, the coil of obesity. Moncoile, operatic, ecoribo pare aroke, anaroke, coribo kionware, Moncoile pare, IPS, anon missoi tare, tarek, jolon rodahon, IPS, anon missotar, jolon rodahon, anon missoi, coribo para cam, an aroke, coribo, nuare kio, e homporgeta posto tabonose, Bosor, Bosordori, operat, bumilo, poriporton, who are looking puros, Sari dinote, operatis, safai hole caneke. সমগ্র অসমত প্রতিজন শীর্ষ আরক্ষী বিষয়া আনন্দ মিশ্রৰ দৰে হ'ব নোৱাৰে কিয় এই বিষয় আলোচনা হৈছে অপরাধী বিচাৰি নিখা আনন্দ মিশ্ৰ উপস্থিত হল ঢকুৱাখানাত আৰু তাৰ পিছৰ পৰিবেশ মই স্ক্ৰীনত দেখুৱাইছো গভীৰ নিখাও আনন্দ মিশ্ৰক চাবলৈ হেতা ওপৰা লগালে জনতাই গভীৰ নিখাও স্পেশাল ফুটেজ আমি দেখুৱাইছো আনন্দ মিশ্ৰৰ এই সেলিব্রিটি গুণ হেই সেলিব্রিটি গুণ আন সকলে কিয় লব নোৱাৰে এই মুহূৰ্তত স্ক্ৰীনত আপোনালোকে হেই দৃশ্য দেখিবলৈ সক্ষম হৈছে স্ক্ৰীনৰ হেই পৰিবেশ আপোনালোকে দেখিবলৈ সক্ষম হৈছে যিটো পৰিবেশত সুস্পষ্ট যে আনন্দ মিশ্ৰ গভীৰ নিখা ঢকুৱাখানাত যাব বুলি খবৰ ওলাইছে আৰু খবৰৰ পিছৰ আনন্দ মিশ্ৰৰ দৰে এগৰাকী সুদক্ষ আৰক্ষী বিষয়া কাষৰ পৰা চাব বিচাৰিছে জনতাই আৰু জনতা এই ধৰণে ওলাই আহিছে আমি জানো যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা অসমৰ চাৰিওফালে গলে এই ধৰণে জনতা ওলাই আহে এখন সেলফি লব বিচাৰে এই একে ধৰণৰ পৰিবেশ আনন্দ মিশ্ৰৰ ক্ষেত্ৰতো হৈছে কাৰণ আনন্দ মিশ্ৰও এটা ভাল কাম কৰিছে চাৰি দিনত কেই প্ৰায় আধাতকৈও বেছি অপৰাধী লক্ষীমপুৰৰ পৰা অপৰাধী অৰ্থাৎ নকল সোণ আৰু নকল জাল নোট যিসকলে নিৰ্মাণ কৰে সেই সকল সেই অপৰাধী সেই সৰ্দাৰ সকলক নিষেধ কৰিছে আৰু নিষেধ কৰা পৰিণতি স্বৰূপে সমগ্ৰ উত্তৰ লক্ষীমপুৰে নহয় এতিয়া সমগ্ৰ অসমৰ ৰাজ্যৰ প্ৰতিজন মানুহে আলোচনা কৰিছে চৰ্চা কৰিছে আনন্দ মিশ্ৰ সম্পৰ্কে আনন্দ মিশ্ৰ যেতিয়া ধুবুৰীত আছিল তেতিয়াও চৰ্চা হৈছিল আনন্দ মিশ্ৰ যেতিয়া নগাঁৱত আছিল তেতিয়াও চৰ্চা হৈছিল নগাঁৱত তেতিয়া ড্ৰাগছৰ বিৰুদ্ধে আই পি এছ আনন্দ মিশ্ৰৰ যি অভিযান আছিল সেই অভিযানক সকলে শলাগিছিল কিন্তু পৰিৱেশ আৰু পৰিস্থিতি এনেকুৱা হ'ল ভৰিত এটা গুলি মৰাৰ পিছত তেওঁৰ তলৰ এগৰাকী অফিচাৰে ভৰিত গুলি মৰাৰ পিছত এই বিষয়টোৱে সমগ্ৰ অসমক জোকাৰি গ'ল আৰু সমগ্ৰ অসমক জোকাৰি যোৱাৰ পিছত আনন্দ মিশ্ৰৰ ভাল কামবিলাক তল হৈ পৰিল আৰু চৰকাৰে অৱশেষত তেওঁক নগাঁৱৰ এছ পি পদৰ পৰা আঁতৰাই দিলে সেই ট্ৰেজেডিৰ কথানো কোনে নাজানে সেই ট্ৰেজিক হোৱাৰ সময়তো আনন্দ মিশ্ৰৰ পক্ষত অসমৰ জনতাই কথা কৈ আছিল যে তেওঁ তলৰ এগৰাকী অফিচাৰে এজন অসমীয়া সুঠাম ল'ৰাক এনকাউণ্টাৰ কৰিলে ভৰিত গুলিয়ালে আৰু তাৰ বাবে সমগ্ৰ কুফল কেনেকৈ আনন্দ মিশ্ৰই পাব কিন্তু যিহেতু আৰক্ষীৰ সৈতে সদায় ৰাজনীতিৰ পোনপটীয়া সম্পৰ্ক থাকে ৰাজনীতিৰ দ্বাৰা নিয়ন্ত্ৰিত হয় অসম আৰক্ষী এই অভিযোগ বহু পুৰণি তাৰে ফলশ্ৰুতিত আমি দেখিবলৈ সক্ষম হ'লোঁ যে আনন্দ মিশ্ৰই নগাঁও এৰিবলগীয়া হ'ল নগাঁৱে কেৱল এৰিবলগীয়া নহ'ল আনন্দ মিশ্ৰৰ পৰিস্থিতি আৰু পৰিৱেশ এনেকুৱা হ'ল কোনো ধৰণৰ শক্তিশালী ভূমিকা অপৰাধীৰ বিৰুদ্ধে শক্তিশালী ভূমিকা ল'বৰ বাবে আনন্দ মিশ্ৰক যি দায়িত্ব অৰ্পণ কৰিব লাগে সেই দায়িত্ব অৰ্পণ নকৰিলে প্ৰাক্তন ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ দিনতেই আই পি এছ আনন্দ মিশ্ৰ উত্থান হৈছিল আৰু প্ৰাক্তন ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ দিনতে আই পি এছ আনন্দ মিশ্ৰৰ পতনো ঘটিছিল সেই দৃশ্য সকলোৱে দেখিছে তাৰ পিছৰ পৰৱৰ্তী পৰ্যায়ত লক্ষীমপুৰৰ নকল সোণ সৰবৰাহ আৰু সমান্তৰালভাৱে নকল জালনোটৰ যি পৰম্পৰা সেই পৰম্পৰাই লক্ষীমপুৰবাসীক অতিষ্ঠ কৰি তুলিলে লক্ষীমপুৰত সংঘটিত হোৱা এই পৰম্পৰাই লাহে লাহে উত্তৰ অসমৰ লগতে সমগ্ৰ অসমক সাঙুৰিবলৈ চেষ্টা কৰিলে আৰু দন জন্ম
জন্মহল লক্ষীমপুৰত নকল সোণ আৰু নকল নোটৰ ডন জন্মহল বিয়াতকাই মহলা তেওঁলোকে হাজিবলৈ ললে নারীর ওপর অত্যাচার কৰিবলৈ আৰম্ভ কৰিলে আৰু সমগ্র অসমত এই নকল সোণ আৰু নকল জাল নোটে শিপাবলৈ আৰম্ভ কৰিলে আৰু লাহে লাহে অস্বস্তিত পেলালে সমগ্র চৰকাৰক আৰু এই ঘটনাই সেই সময়ত যিগৰাকী এছ পি আছিল লক্ষীমপুৰৰ এছ পি আছিল তেওঁ নিয়ন্ত্ৰণত নাছিল সেই সময়ত লক্ষীমপুৰৰ এছ পিৰ নিয়ন্ত্ৰণত নাছিল বাবে তাৰ লগত ঘটনাৰ সংযোজন ঘটি আহি এছ পি লীনাডলে অৰ্থাৎ নগাঁও আহি সংযোজন হ'ল আৰু তাতেই সৃষ্টি হ'ল জোনমণি ৰাভা জোনমণি ৰাভাই ইয়াৰ বিৰুদ্ধে তীব্ৰ অভিযান চলালে লক্ষীমপুৰৰ এছ পিৰ ভূমিকা আছিল শূন্য নগাঁৱৰ এছ পি লীনাডলে ভূমিকা আছিল শূন্য তলৰ অফিচাৰ জোনমণি ৰাভা আকৌ এবাৰ উত্তাল হ'ল আৰু চোৰাং সেই নকল সোণৰ চোৰাং কাৰবাৰ কৰা আৰু নকল জাল নোটৰ চোৰাং কাৰবাৰ কৰাসকলৰ বিৰুদ্ধে এক ব্যাপক অভিযান জোনমণি ৰাভাই আৰম্ভ কৰিলে জোনমণি ৰাভাই যি আৰম্ভ কৰিলে সেয়া শুদ্ধ নে ভুল আৰু জোনমণি ৰাভাৰ কাৰ সৈতে সম্পৰ্ক আছিল দুৰ্ঘটনা কেনেকৈ হ'ল ই এটা বেলেগ বিচাৰ্যৰ বিষয় কিন্তু এই সমগ্ৰ বিষয়টোৱে লাহে লাহে অসমৰ জনতাৰ সন্মুখত এই কথা আনিলে যে আৰক্ষীৰ সৈতে চোৰাং কাৰবাৰ কৰাসকলৰ পোনপটীয়া সম্পৰ্ক স্থাপন হ'ল কলা ধনৰ বাবে খাকী পোচাকত দাগ পৰিবলৈ আৰম্ভ কৰিলে বুলি অসম আৰক্ষীৰ ভিতৰৰ পৰাও গুঞ্জৰিত ক্ষোভ প্ৰকাশ পালে সেইধৰণে অসমৰ জনতাই ক'বলৈ আৰম্ভ কৰিলে আৰু তাৰপিছত এক ট্ৰেজিক কাহিনীৰ জন্ম হ'ল যাৰ নাম হৈছে জোনমণি ৰাভা আৰু জোনমণি ৰাভাৰ এই ট্ৰেজিক কাহিনীৰ জন্ম হোৱাৰ পিছত অসম আৰক্ষী সোমাল চি আই ডি সোমাল আৰু চি আই ডিৰ পৰৱৰ্তী পৰ্যায়ত আপোনালোকে সকলোৱে জানে চি বি আই আহোঁ ইতিমধ্যে বাট মুকলি হৈছে চি বি আই তদন্তৰ দায়িত্ব ল'ব আৰু এই সময়তে ডিজিপি এতিয়াৰ ডিজিপি সিং ডাঙৰীয়াই জি পি সিং ডাঙৰীয়াই এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক ক্ষীপ্ৰ গতিত ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিলে যে লক্ষীমপুৰ যদি চম্ভালিব লাগে তেতিয়াহ'লে আই পি এছ আনন্দ মিশ্ৰক প্ৰয়োজন হৈছে আৰু আনন্দ মিশ্ৰ আহিল 30 দিনৰ কথা কৈছিল জি পি সিঙে 30 দিনত নকল সোণ আৰু নকল জাল নোটৰ সমগ্ৰ চাফা কৰাৰ কথা কৈছিল জি পি সিং ডাঙৰীয়াই কিন্তু আনন্দ মিশ্ৰ তাতকৈ যেন বহু খোজ আগবাঢ়ি যোৱা এখন আগ্ৰাহী আই পি এছ আৰু তেওঁ মাত্ৰ 4 দিনতে প্ৰায় 70% নকল সোণ সৰবৰাহকাৰী আৰু জাল নোটৰ সৰবৰাহকাৰীক নিশেষ কৰি পেলালে গভীৰ নিশাতে অভিযান চলালে বহু অপৰাধীয়ে নিজে নিজে আহি আত্মসমৰ্পণ কৰিলে আৰু সমগ্ৰ উত্তৰ অসমক একেখন জালত বন্দী কৰি লৈছে আনন্দ মিশ্ৰই আৰু একফালৰ পৰা অপৰাধী যাতে ক'তো সাৰি যাব নোৱাৰে তাৰ এক পৰিৱেশ তেওঁ তৈয়াৰ কৰিলে আনকি গোপন সূত্ৰৰ খবৰ অনুসৰি আই পি এছ আনন্দ মিশ্ৰৰ তত্বাৱধানত গুৱাহাটীতো নকল সোণৰ সৰবৰাহকাৰী আৰু জাল নোটৰ সৰবৰাহকাৰীৰ বিৰুদ্ধে তীব্ৰ অভিযান চলিল কাৰণ খবৰ এইধৰণে বাগৰিছিল যে লক্ষীমপুৰৰ পৰা বাচিবলৈ পলাবলৈ উপযুক্ত স্থান ৰাজধানী গুৱাহাটীত লুকাবলৈ ভাল হ'ব ৰাজধানী গুৱাহাটীত লুকাই ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ সৈতে সনা পিটিকা কৰিব পাৰি নেকি কিছু চোৰাং কাৰবাৰী সেই কামো কৰিবলৈ চেষ্টা কৰিছিল কিন্তু সেয়া নহ'ল আনন্দ মিশ্ৰই অভিযান চলাই গ'ল আনন্দ মিশ্ৰৰ ওচৰত আত্মসমৰ্পণ কৰিব সক্ষম হ'ল এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন দীপাংকৰ যদি আনন্দ মিশ্ৰই পাৰে তেতিয়াহ'লে অসম আৰক্ষীৰ বাকীসকল অফিচাৰে কিয় নোৱাৰে নিশ্চয় বাকীসকল অফিচাৰে যদি কৰিব পাৰিলেহেঁতেন তেতিয়াহ'লে ধুবুৰীত চোৰাং গৰুৰ কাৰবাৰ শেষ হ'লহেঁতেন উজনি অসমত কয়লা চিণ্ডিকেটৰ কাৰবাৰ শেষ হ'লহেঁতেন বাল্য বিবাহৰ প্ৰশ্নটো আপোনালোকে জানেই ড্ৰাগছ লাহে লাহে উজনিলৈ শিপাইছে তিনিচুকীয়া পৰ্যন্ত ড্ৰাগছ পাইছেগৈ এতিয়াও সেইসকল বিষয়াই কিয় নিয়ন্ত্ৰণ কৰিব পৰা নাই যদি নিয়ন্ত্ৰণ কৰিব পাৰিলেহেঁতেন প্ৰতিজন যদি আনন্দ মিশ্ৰৰ দৰে হ'লহেঁতেন তেতিয়াহ'লে অসমত অপৰাধ জগতৰ এই বৰ্বৰিচিত কাণ্ড লাহে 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 নিশেষ হৈ গ'লহেঁতেন দীপাংকৰ নিশ্চয়কৈ চাওক এটা কথা ছ'চিয়েল মিডিয়াত ওলাই আছে এফালে যদি আনন্দ মিশ্ৰ জিন্দাবাদ সিংহাম ইজ বেক টাইগাৰ ইজ বেক বুলি ৰাইজে লিখিছে আনফালে কি লিখিছে লীনাডলে গ্ৰেপ্তাৰ কৰক লীনাডলে তদন্তলৈ আহক এজন এছ পিৰ বিষয়ে খুব সুন্দৰকৈ লিখা হৈছে আৰু আন এজন এছ পিৰ তদন্তৰ কথা কোৱা হৈছে আমি জনাইছোঁ আই পি এছ আনন্দ মিশ্ৰ